ভিডিঅ' থানমিলাও টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈছে হয় অমিত বিষয় আন্দোলনৰ পাঁচখন ফটো আপোনালোকে কিদৰে আপলোড কৰিব যদি আপোনালোকে জনা নাই তেনেহ'লে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক বহুত বেছি দীঘল নহয় যিহেতু অমিত বিষয় যেতিয়া প্ৰথম ওলাইছিলে তেতিয়া নিশ্চয় আপোনালোকৰ ভিডিঅ'সমূহ আগুৱাইছিলো আৰু আপোনালোকে বহুত বেছি মৰম দিছিলে তাৰ বাবে অশেষ অশেষ ধন্যবাদ আৰু সেইখিনি যিহেতু আপোনালোকক বুজাই থোৱা আছিলে তথাপিও আপোনালোকে সুধি আছে যে কেনেদৰে আপলোড কৰিম তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব আৰু নতুনকৈ যদি আহিছে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তেনেহ'লে বহুত বেছি দেৰি নকৰি আপোনালোকে ফটোসমূহ কিদৰে আপলোড কৰিব পাৰিব আৰু ভিডিঅ'টো ভাল পেলাই আপোনালোকে শ্বেয়াৰ কৰি দিব সকলোকে তেতিয়া আপোনালোকে এইখিনি কথা গম পাব বাৰু যিকেই নহওক এতিয়া আপোনালোকে যিটো আপোনালোকৰ অফিচিয়েলি আপোনালোকৰ সেইটো ৱেবছাইট আছে তাত গৈ আপোনালোকে যেতিয়া আপোনালোকে ব্ৰাউজাৰ এইটো খুলিব আপোনালোকে লগ ইন ফৰ্ম তাত তেনেকৈ দেখাব আপোনালোকৰ ওপৰত দেখিছে এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ আপোনালোকে যেতিয়া আপোনালোকৰ মোবাইল নম্বৰটো যিটো দি আপোনালোকে লগ ইন কৰিছিলে আগতে ত' সেইটো আপোনালোকৰ মোবাইল নম্বৰটো ফিল কৰি দিয়াৰ পাছত আপোনালোকলৈ তালৈ অ' টি পিটো আহিব নহ'লে আপোনালোকৰ এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু নহ'লে বা অ' টি পি অৰ্থাৎ আপোনালোকৰ অ' টি পিটো যাব নহয় যিটো অ' টি পি যাব আপোনালোকে তাত ফিল কৰি দিয়াৰ লগে লগে আপোনালোকে তলত যিটো দেখিছে গেট অ' টি পি বুলি তাতে আপোনালোকে ক্লিক কৰি দিব লাগিব কেতিয়া ক্লিক কৰিব লাগিব য'ত যিটো আপোনালোকৰ তলতে কেপচা ক'ড এটা আছে কেপচা কেডটো আপোনালোকৰ ফিল কৰি পিনি আপোনালোকৰ কি কৰা হ'ব আপোনালোকে এই এটা ফিল কৰি পিনি লগ ইন আপোনালোকে কৰি দিলে নেক্সট আপোনালোকৰ পেজটোলৈ লৈ যাব তেতিয়াহে আপোনালোকে ভালদৰে সেইখিনি গম পাব ত' প্ৰথমতে আপোনালোকে কি কৰিব লাগিব মোবাইল নম্বৰটো দিলে আপোনালোকে আপোনালোকৰ অ' টি পিটো তাত আপোনালোকে কি কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি পিনি আপোনালোকে গেট অ' টি পি ক্লিক কৰিব লাগিব তাৰপৰা আপোনালোকৰ কি হ'ল কেপচাৰ ক'ডটো ফিল কৰি পিনি আপোনালোকে লগ ইন কৰিব লাগিব লগ ইন কৰাৰ পাছত আপোনালোকে নিজে নেক্সট পেজ ওলাব তাত দেখাই যাব আপোনালোকে চাই ল'ম তাৰপিছত আপোনালোকৰ এনেকুৱা ধৰণৰ পেজ এটা আহিব যিহেতু আপোনালোকে যদি আপোনালোকৰ নিজৰ নিজৰ হয় তেনেহ'লে আপোনালোকৰ নিজৰ নিজৰ ভাগে আহিব ইণ্ডিভিজুৱেল হওক বা গোটৰ তেনেদৰে একেলগে দিছে তেতিয়া তেনেকুৱা ধৰণৰ ত' পেজটো অহাৰ পিছত আপোনালোকে ইয়াত তলতে দেখিছে আপলোড ফটো আপলোড ফটোত আপোনালোকে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ নেক্সট পেজটো লৈ লৈ যাব নেক্সট পেজটো আপোনালোকক দেখাই আছোঁ কেনেকে কি কৰিব আপোনালোকে যিহেতু আপলোড ফটোত ক্লিক কৰাৰ লগে লগে সকলোখিনি তেনেহ'লে ডিটেইলছত আপোনালোকে পাই যাব তাৰপিছত এনেকুৱা এখন পেজ ল'ব য'ত লিখা থাকিব আপোনালোকে আপলোড প্লান আপোনালোকে যিটো কোনো গছপুলিটো ৰুইছে তাত আপোনালোকে নাম নিজৰ নামটো আপোনালোকে তাত আপোনালোকৰ সেই গছপুলিটো আপোনালোকে চিলেক্ট কৰিব লাগিব চিলেক্ট প্লান বুলি লিখা আছে তাৰপিছত যি ৰুইছে আপোনালোকে অগৰ হওক আপোনালোকে গমাৰি হওক যি হওক আপোনালোকে সেইটো তাত থাকিব আপোনালোকৰ ওপৰত দেখিছে আপলোড প্লান বুলি লিখা আছে তাৰপৰা অপেন কেমেৰা আছে অপেন গিলাৰী আছে ত' সেইখিনিৰ ক্ষেত্ৰত কোনো দৰকাৰ নাই আমি যদি আগতীয়াকৈ ফটোসমূহ মাৰি থৈছোঁ বা যিকেইখিনি হওক এতিয়া কথাটো হ'ল যে আপলোড আপলোড বুলি তল অপশ্যনটো আছে তাত আপলোড কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো গছপুলি ফটো দিছিলে আপোনালোকে সেইটো আপলোড হৈ যাব তো ঠিক তেনেদৰে আপোনালোকে পাঁচ কবি ৰুবলৈ হ'লে আপোনালোকে পাঁচ কপি ফটো তুলি তেনেদৰে আপোনালোকে ৰুই মেলি তাৰপৰা তেনেদৰে আপোনালোকে কণ্টিনিউ সেইখিনি কৰিলে আপোনালোকে পাঁচখন ফটো আপলোড হৈ যাব বেছি হ'লে ইয়াৰ আগৰ অপশ্যনটো আপোনালোকে যিটো দেখিছিলে ডেলিট অপশ্যন আছে তাত ডেলিট কৰিলে আপোনালোকে সেই ফটোকবি নাইকিয়া আছে বাৰু যিকোনো এইখিনি আছিলে একেবাৰে সহজ হয় আগৰ ভিডিঅ'বিলাক যদি চোৱা নাই আপোনালোকে চাব পাৰিব এই যোৱা বছৰ যিটো অমৃত বৃক্ষ আন্দোলনৰ প্ৰথম ক্ষেত্ৰত মই সম্পূৰ্ণকৈ ভালদৰে বুজাই দিয়া আছে বাৰু যিকি নহওক এইখিনি বুজালোঁ যদি আপোনালোকে একখন একে যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে তাত আপোনালোকে পাঁচ কপি ফটো আপলোড কৰিব পাৰিব আজি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ যে চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেলেগটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ'